অসম চৰকাৰৰ বাজেট অধিবেশন চলি আছে। অসম চৰকাৰে বাজেট দাখিল কৰিলে আৰু বাজেট দাখিল কৰাৰ পিছত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেইবাটাও ঘোষণা কৰিছিল, বিত্তমন্ত্ৰী ডাঙৰীয়াই কেইবাটাও ঘোষণা কৰিছিল যে আমি নতুনকৈ কতো কৰ আৰোপ কৰা নাই, নতুনকৈ কতো ৰাজ্যৰ ওপৰত আমি টেক্সৰ ক্ষেত্ৰত কোনো ধৰণৰ আমি নতুন নীতি প্ৰৱৰ্তন কৰা নাই। গতিকে এইটো কৰমুক্ত এখন বাজেট বুলি তেওঁলোকে দাবী কৰিছিল। কিন্তু এই বাজেট অধিবেশন চলি থকা সময়তে আজি ঘৰুৱা চিলিণ্ডাৰৰ দাম তেওঁলোকে বৃদ্ধি কৰিলে, বিজুলীৰ যিটো মাচুল দিব লাগে পাৰ ইউনিটত তেওঁলোকে দাম বৃদ্ধি কৰিলে আৰু ডিজেলৰ মূল্যও তেওঁলোকে বৃদ্ধি কৰিলে। যি সময়ত অসমৰ শক্তি মন্ত্ৰী, অসম চৰকাৰে, শক্তি বিভাগে অসমৰ ৰাইজক বিজুলী নিয়মিতভাৱে যোগান ধৰিব নোৱাৰে, যিও বিজুলী যিমান সময়খিনি যোগান ধৰে তাত ভল্টেজ নাপায়, তাত মানুহে ভল্টেজ নাপায়, ভল্টেজ বিচাৰি হাহাকাৰ কৰি থাকিব লাগে। শক্তি বিভাগৰ পৰা যিখিনি সা সুবিধা এজন গ্ৰাহকে পাব লাগে, এজন গ্ৰাহকে যিখিনি সা সুবিধা লাভ কৰিব লাগে, সেই সা সুবিধাৰ পৰা আজিৰ তাৰিখত অসমৰ শক্তি বিভাগৰ কাষ্টমাৰসকলে বঞ্চিত হৈ আছে। ঠিক তেনেকুৱা সময়ত সময়ে সময়ে প্ৰতিটো ইউনিট বিজুলীত তেওঁলোকে মাচুল বৃদ্ধি কৰি আছে। ইয়াৰ লগে লগে কোনে ক্ষতিগ্ৰস্ত হৈ আছে? সাধাৰণ ৰাইজ ক্ষতিগ্ৰস্ত হৈ আছে। ইয়াৰ লগে লগে কোনে ক্ষতিগ্ৰস্ত হৈ আছে? গাঁৱৰ দুখীয়া ব্যক্তিসকল ক্ষতিগ্ৰস্ত হৈ আছে। ঘৰুৱা চিলিণ্ডাৰ, আজিকালি বেছিভাগ মানুহে চিলিণ্ডাৰৰ ওপৰত নিৰ্ভৰ কৰি গোটেই পাকঘৰ চলায়। গতিকে এই যে প্ৰতি চিলিণ্ডাৰত তেওঁলোকে যি দাম বৃদ্ধি কৰিছে তাৰ লগে লগে সাধাৰণ মানুহখিনিৰ কিমান কষ্ট হৈছে এই কথাখিনি মাননীয় মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰী আৰু অসম চৰকাৰৰ মন্ত্ৰীসকলে কোনো উপলব্ধি নকৰে। গতিকে এই যে তেওঁলোকে কথা এটা কয় কাম এটা কৰে, কথা এটা কয় কাম এটা কৰে, তাৰ পিছতো অসমৰ ৰাইজে বিজেপিৰ মিত্ৰ শক্তিকে আশীৰ্বাদ দিয়ে। যোৱা টাউন কমিটিৰ ইলেকশ্যনত আমি দেখিছোঁ গোটেই আসনকেইটাই তেওঁলোকে লাভ কৰিছে। গতিকে গোটেই অসমৰ ৰাইজে টাউন কমিটি বিজেপিক উপহাৰ দিয়াৰ কাৰণে বিজেপিয়ে লগে লগে অসমৰ ৰাইজক কি উপহাৰ দিলে? ঘৰুৱা চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰিলে, বিজুলীৰ প্ৰতি ইউনিটত তেওঁলোকে দাম বৃদ্ধি কৰিলে আৰু তাৰ লগে লগে ডিজেল পেট্ৰলৰ দাম বৃদ্ধি কৰিলে আৰু আহি থকা দিনত আমাৰ হাতত খবৰ আছে আৰু বৃদ্ধি কৰিব। গতিকে অসমৰ ৰাইজে বিজেপি, এজেপি, বিজেপিৰ মিত্ৰজোঁটক ভোট দি তেওঁলোকে আশীৰ্বাদ দিয়ে, উপহাৰ দিয়ে আৰু অসম চৰকাৰে অসমৰ ৰাইজক আশীৰ্বাদ আৰু উপহাৰ দিয়ে দাম বৃদ্ধি কৰি।